এই মুহূৰ্তত এটা ডাঙৰ খবৰ দিবলৈ ওলাইছোঁ যে ৰাজধানী চহৰ গুৱাহাটী মহানগৰত সংঘটিত হৈ অহা চুৰি ডকাইতিৰ লগত এতিয়া জড়িত হৈ পৰিছে লাখ টকীয়াৰ নাম আৰু লাখ টকীয়াৰ পৰা এটা বৃহৎ নেক্সাছ গঢ় লৈ উঠিছে যি খবৰ পোহৰলৈকে আহিছে ভগদত্তপুৰ আৰক্ষীৰ সফল অভিযানৰ পিছতে এই মুহূৰ্তত পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ যে এটা ডাঙৰ খবৰ দিব ওলাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক যে গুৱাহাটী মহানগৰত যিধৰণে চুৰি ডকাইতিৰ সংখ্যা বৃদ্ধি পাইছিলে এই চুৰি কাৰ্যত যিসকল লোকে সোণ চুৰ কৰিছিলে বা বিশেষকৈ আ অলংকাৰ চুৰ কৰে সেই আ অলংকাৰৰ এতিয়া ভাণ্ডাৰ হৈ পৰিছে লাখ টকীয়া আৰু সেই কথা পোহৰলৈকে আহিছে ভগদত্তপুৰ আৰক্ষীৰ সফল অভিযানৰ পিছতে যদি এই কথাৰ বিৱৰণ দিবলৈ যাওঁ তেতিয়াহ'লে উল্লেখ কৰিব লাগিব 8 জুলাই পাৱাৰ হাউচৰ এঘৰ লোক ভৈৰৱ বৰ্মন নামৰ লোক ঘৰৰ বাসগৃহৰ পৰা প্ৰায় 8 লক্ষাধিক টকাৰ সোণৰ আ অলংকাৰ চুৰি হৈছিলে আৰু চুৰি হোৱাৰ পিছতে ভগদত্তপুৰ আৰক্ষী চকীত দাখিল কৰিছিলে গোচৰ আৰু গোচৰৰ পিছত ভগদত্তপুৰ আৰক্ষীয়ে অভিযান তুংগত উঠিছিলে আৰু অভিযান কালৰ সময়ছোৱাত যি দুজন চোৰ আহিছিলে সেই দুজন চোৰে পৰিহিত কৰি অহা চাৰ্টকৈ ধৰি চি চি কেমেৰাৰ ভিজুৱেল সংগ্ৰহ কৰিছিলে আৰু সেই চি চি কেমেৰাৰ ভিজুৱেলৰ ভিত্তিত তেখেতসকলে অভিযান অব্যাহত ৰাখিছিলে প্ৰাথমিক অভিযানৰ অন্তত যি দুজন চোৰ সোমাইছিলে লালচান আলী যাৰ ঘৰ বৰপেটাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে আৰু আনজন হৈছে হাতগাঁৱৰ যদি মই নামটো এই মুহূৰ্তত উল্লেখ কৰি দিওঁ যে হাতগাঁৱৰ পৰা এজনক গ্ৰেপ্তাৰ কৰিছিলে বৰপেটাৰ পৰা এজনক গ্ৰেপ্তাৰ কৰিছিলে আৰু হাতগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰা লোকজনৰ নাম হৈছে সোণ কুমাৰ দাস আৰু সোণ কুমাৰ দাসে যি ধৰণে চি চি কেমেৰাৰ তেখেতৰ ভিজুৱেল পাইছিলে আৰু লালচান আলীৰ সেই ভিজুৱেলৰ ভিত্তিত তেখেতসকলে অভিযান চলাই গ্ৰেপ্তাৰ কৰিছিলে আৰু গ্ৰেপ্তাৰৰ পিছত সেই তেখেতসকলে ব্যৱহাৰ কৰা যিখন পালচাৰ বাহন সেইখনো জব্দ কৰিছে আৰু সেই পালচাৰ বাহনখনৰ কিন্তু যদি চোৱা যায় নম্বৰ প্লেট ডুপ্লিকেট অৰ্থাৎ সঠিক নম্বৰ প্লেট নাছিলে সেই পালচাৰ বাহনখনো চুৰি বুলি তেখেতসকলে আৰক্ষীৰ সূত্ৰই সদৰি কৰিছিলে আৰু সমান্তৰালভাৱে এই যি দুই চোৰ আছিলে চোৰক অধিক জেৰা কৰিলে সোধপোছ কৰিলে সোধপোছৰ অন্তত এটা বিশেষ তথ্য পোহৰলৈকে আহিছিলে সেই কথাই পুনৰ ক'বলৈ গৈছোঁ যে যি তথ্য আহিছে সেই তথ্য শুনিলে আপোনালোকে হতবাক হ'ব যে এই দুই চোৰে চুৰ কৰি যিসমূহ সোণৰ সা সামগ্ৰী আছে বা আ অলংকাৰ আছে এই আ অলংকাৰখিনি যোগান ধৰিছিলে লাখ টকীয়াৰ এটা সোণৰ কাৰখানাত আৰু সোণৰ কাৰখানাত এইসমূহ সামগ্ৰী গলাই পিনে 50 গ্ৰাম ওজনৰ সোণৰ প্লেট সৃষ্টি কৰিছিলে আৰু সেই সোণৰ প্লেটে পুনৰ বজাৰলৈকে নতুন ৰূপত মুকলি কৰি দিয়া হৈছিলে আৰু এই সোণৰ অলংকাৰৰ লগত জড়িত থকা সোণৰ যিসমূহ স্বত্বাধিকাৰী আছে বিশেষকৈ সোণাৰী জুৱেলাৰীৰ কল কাৰখানাৰ তিনিগৰাকীকৈ লোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে সেই তিনিগৰাকীৰ নাম হৈছে জীৱন কৰ্মকাৰ নিৰ্মল মণ্ডল আৰু আন এগৰাকী হৈছে আব্দুল আলী অৰ্থাৎ এই গোটেই নেক্সাছত যদি চোৱা যায় 5 জনকৈ লোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু সমান্তৰালভাৱে 2 জন চোৰে হস্ততে প্ৰৱেশ কৰে বিশেষকৈ পালচাৰ বাহন লৈ আহিছিলে কাহিলিপাৰাই নহয় সমগ্ৰ গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত তেখেতসকলে চুৰি কৰিছিলে প্ৰথম যি 2 জন চোৰ আছিলে তেখেতসকলৰ নাম কৈ দিছোঁ যে লালচান আলী আৰু সোণ কুমাৰ দাস আৰু এই লালচান আলী আৰু সোণ কুমাৰ দাসে বাসগৃহত প্ৰৱেশ কৰে প্ৰৱেশ কৰি সোণসমূহ আ অলংকাৰসমূহ লুটপাত কৰে লুটপাত কৰি নি তেখেতসকলে এই সোণৰ আ অলংকাৰসমূহ লাখ টকীয়াৰ যিসমূহ কাৰখানা আছে সোণৰ কাৰখানা তাত যোগান ধৰিছিলে আৰু সেই সোণৰ কাৰখানাত যিধৰণে যোগান ধৰা অন্য 3 লোক বিশেষকৈ নিৰ্মল কৰ্মকাৰ জীৱন মণ্ডল আৰু সমান্তৰালভাৱে আন এগৰাকীৰ নাম হৈছে আব্দুল আলী এই 3গৰাকী লোক এই কাৰখানাৰ লগত জড়িত এই গোটেই ঘটনাত যদি যদি চোৱা যায় 5 জনকৈ লোকক গ্ৰেপ্তাৰ কৰিছে আৰু এই 5 জন লোকৰ এতিয়া জেৰা অব্যাহত ৰাখিছে 712/2024 ভগদত্তপুৰ আৰক্ষীসকলে গোচৰ ৰুজু কৰিছে গোচৰ ৰুজু কৰি এখেতসকলৰ পৰা কি কি অধিক তথ্য লাভ কৰিব পাৰে সেয়া তেখেতসকলক জেৰা অব্যাহত ৰাখিছে এইখিনি মুহূৰ্তত পুনৰ ক'ব বিচাৰিছোঁ যে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত সংঘটিত হৈ অহা বিশেষকৈ সোণৰ আ অলংকাৰ চুৰি কাৰ্যত এতিয়া লাখ টকীয়াৰ নাম সংযোগ খাইছে আৰু লাখ টকীয়াৰ পৰা এটা বৃহৎ নেক্সাছ গঢ় লৈ উঠিছে যি লাখ টকীয়াৰ সোণাৰীসকলে এতিয়া এইসমূহ চোৰক হাত উজান দি অহা পৰিলক্ষিত হৈছিলে যিসমূহ চোৰে চুৰ কৰি আহে সেইসমূহ সোণৰ আ অলংকাৰ কম নিৰিখতে তেখেতসকলে নিৰ্ধাৰিত মূল্যতকৈ কম নিৰিখতে সেইসমূহ সামগ্ৰী ক্ৰয় কৰে বা ৰাখি পিনে এতিয়া এনেদৰে এখন বৃহৎ নেক্সাছ গঢ় লৈ উঠিছে যি কথা ভগদত্তপুৰ আৰক্ষী চকীৰ অভিযানত পোহৰলৈকে আহিছিলে ইতিমধ্যে সোণৰ আ অলংকাৰ আৰু কাৰখানাৰ লগত জড়িত 3গৰাকী লোকক গ্ৰেপ্তাৰ কৰিছে আৰু আন 2 চোৰক গ্ৰেপ্তাৰ কৰিছে এই 2 চোৰৰ পৰা চুৰি কাৰ্য কৰাৰ সময়ত তেখেতসকলে পিন্ধা যিসমূহ চাৰ্ট আছিলে চি চি কেমেৰাৰ দৃশ্যত যিসমূহ চাৰ্ট পাইছিলে বা সাজ পোছাক পাইছিলে সেইসমূহ জব্দ কৰিছে লগতে মাৰানাষ্ট্ৰ হিচাপে ব্যৱহাৰ কৰা স্ক্ৰুড্ৰাইভাৰ ৰেঞ্চকে ধৰি অন্যান্য বহু সামগ্ৰী জব্দ কৰিছে আৰু চুৰি কাৰ্যত বিশেষকৈ ব্যৱহাৰ কৰা পালচাৰ বাহন যিখন আছিলে 150ৰ পালচাৰ বাহনখন জব্দ কৰিছে যিখনৰ নম্বৰ প্লেট সম্পূৰ্ণৰূপে ভুৱা আৰু সেইখনো আৰক্ষীৰ পৰা জনাইছে যে সেইখনো চুৰি বাহন বুলি অৰ্থাৎ এই গোটেই এটা বৃহৎ নেক্সাছ ইতিমধ্যে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে যি এই গোটেই নেক্সাছত সোণ চুৰিৰ পৰা আদি কৰি মানুহৰ গৃহস্থৰ ঘৰ ভাঙি তলা ভঙাৰ পৰা সামগ্ৰী লুটিলিয়ানৈকে সকলো সামগ্ৰী জব্দ কৰিছে আৰু এই মুহূৰ্তত উল্লেখ কৰিব বিচাৰিছোঁ যে এইসমূহ চুৰৰ পৰা এতিয়া প্লেটসহ 50 গ্ৰাম ওজনৰ সোণৰ যিসমূহ প্লেট থাকে সেইসমূহ জব্দ কৰিবলৈ সক্ষম হৈছে পুনৰ ক'ব বিচাৰিছোঁ যে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত এতিয়া সোণৰ আ অলংকাৰ চুৰি হোৱাৰ পিছতে তেতিয়াহ'লে সেইসমূহ চুৰি কাৰ্যত ব্যৱহৃত বিশেষকৈ সোণৰ আ অলংকাৰখিনি প্লেট হিচাপে তেখেতসকলে নিৰ্মাণ কৰি এক নতুন ৰূপ দিয়া হোৱা পৰিলক্ষিত হৈছিলে যাৰ ফলত বিভিন্ন সময়ত বিভিন্ন লোকৰ বাসগৃহত চুৰি হোৱা সোণৰ আ অলংকাৰ আৰক্ষীয়ে হওক বা প্ৰশাসনে কেতিয়াও ৰিকভাৰী কৰিব পৰা নাছিলে কিন্তু এইবাৰ সফল হৈছে আৰক্ষী
রাজধানী চর গুহী মহানগর যে আপনার ঘরতে যদি চুরি হয়েছিল তেতিয়াহলে সাবধান এইসমূহ যখন চুর আছে আপনার বাসগৃহের চুর করে নি সোনার আ অলঙ্কার সমূহ গলাই দিয়া হয় প্লেট বনায় দিয়া হয় আর এই গোটাই ক্ষেত্রে যদি চা যায় হাত উজান দিয়া পরিলক্ষিত হয়েছে লাখটকিয়ার কারখানা সমূহ অর্থাৎ লাখটকিয়ার যুক্ত কারখানা আছে এই কারখানা এটা গোটাই বৃহৎ নেক্সাসট সাঙুর খাওয়ায় পরিলক্ষিত হয়েছিল এটা আরক্ষী প্রশাসনের ফলের গোটাই বিষয়টি কিদরে তদন্ত করে বা এখন এটা কারখানাতে তেখেতকলে তদন্ত করে সমাপ্ত করব নাকি যেহেতু লাখটকিয়া যদি কোয়া যায় বাণিজ্যিক হাব এই বাণিজ্যিক হাবত বহুকেইখন দোকান থাকে এই দোকানসমূহত কেতিয়া অভিযান চলাব বা অন্যান্য দোকানতো এনেদরে বিভিন্ন সামগ্রী বিশেষকৈ কম দরত পায় তেখেতকলে রাখি থয় বা যেহেতু এইসমূহ চুরে চুর করে নিয়ে সেই গরাকীরপরা অন্যগরাকীরপরা নিয়ে কোনো ধরনের কাগজপত্র দিব নোৱাৰে নথিপত্র দিব নোৱাৰে যি সময়ত সোণ ক্রয় করলে জিএসটি দিবলগা হয় কোনো ধরনের নথিপত্র নিদিয়াকৈ তেখেতকলে সেইসমূহ সোণ রাখি থয় কম মূল্যত রাখি থয় পিনে এনেদরে নতুন সোণ বনায় পুনৰ মার্কেটত উলাই দিয়া পরিলক্ষিত হয়েছে এই মুহূর্তে আমি জানালো যে গুৱাহাটী মহানগর ভগৱতপুৰ আৰক্ষী চকীর অভিযানের পিছত কিদরে ভয়ঙ্কর নেক্সাসের কথা পোহরলৈকে আহিছে।